দেখা জুতিয়া চাহ সোনকালে উভতি আহা। ল'ৰাটোৱে সদায় মা মা বুলি বিচাৰি থাকে। মোক বেয়া পাইছা যদিও ক'ব লগা একো নাই। ল'ৰাটোৰ মুখলৈ চাই উভতি আহা। কি ক'ম আৰু, মই তেওঁক ইমান মৰম কৰিছিলো, কিন্তু তেওঁ যে এনেকে ল'ৰাটো এৰি থৈ গুচি যাব গম পোৱা নাই। মই এইখিনিয়ে ক'ম তেওঁক যে তেওঁক দেহা তুমি আহা, ল'ৰাটোৰ ওচৰত আহা, তাৰ মুখৰ ফালে চাই ঘূৰি আহা, তুমি ক'ত আছা? মোক যদি বেয়া পাইছা তাতো মোক ক'বলগীয়া একো নাই, ল'ৰাটো মুখৰ ফালে চাই কিনে তো আহা। সদায় মা মা বিচাৰি থাকে। সদায় বিচাৰি থাকে, ৰাতি হ'লে শুব নোৱাৰো সি বিচাৰি থাকে। যোৱাকালি ৰাতি দুটা বজালৈকে শোৱা নাই, মাকক বিচাৰি আছে, মাকক বিচাৰি থাকে। তামোলপুৰৰ পৰা তিনিদিন ধৰি নিৰুদ্দেশ হৈ আছে এগৰাকী বোৱাৰী। যোৱা 17 অক্টোবৰৰ পৰা নিৰুদ্দেশ হৈ আছে বিজুলী স্বৰ্গীয়াৰী। তামোলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত চাৰাংবাৰিকৰ নৱৰত্ন বায়নৰ পত্নী বিজুলী স্বৰ্গীয়াৰী। স্বামী নৱৰত্ন বায়নে জনোৱা অনুসৰি ওচৰৰ এগৰাকী মহিলাক বিজুলী স্বৰ্গীয়াৰীয়ে হাউলীলৈ যাব বুলি কৈ দুবছৰীয়া সন্তানক এৰি থৈ যায়। পিছত বিজুলী স্বৰ্গীয়াৰীয়ে সন্ধিয়ালৈ ঘৰলৈ উভতি নোযোৱাত হাহাকাৰ লাগে পৰিয়ালটোৰ মাজত। ইতিমধ্যে আৰক্ষী চকীত গোচৰো দিছে স্বামী নৱৰত্ন বায়নে। বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিছে যদিও আজি পৰ্যন্ত কোনো সম্ভেদ পোৱা নাই বিজুলীৰ। তিনিদিন ধৰি নিৰুদ্দেশ হৈ আছে ৰুমি বড়ো। ৰুমি বড়োৰ লগত বিজুলী স্বৰ্গীয়াৰীৰ এক মধুৰ সম্পৰ্ক। তামোলপুৰ থানাৰ অন্তৰ্গত শালমাৰাকাৰ সোণাৰাম বড়োৰ জীয়ৰী ৰুমি বড়ো। ৰুমিৰ সৈতে বিজুলী স্বৰ্গীয়াৰীৰ এক মধুৰ সম্পৰ্ক আছিল। আজি তিনিদিন ধৰি নিৰুদ্দেশ হৈ আছে ৰুমি বড়ো। পৰিয়ালৰ লোকৰ সন্দেহ ৰুমি বড়োৰ লগতে বিজুলী স্বৰ্গীয়াৰী নিৰুদ্দেশ হৈ আছে। যদি কোনো লোকে বিজুলী স্বৰ্গীয়াৰীৰ সম্ভেদ পায় তেনেহ'লে তামোলপুৰ আৰক্ষী থানাত নাইবা 6002787789 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনায়। রঙিয়ার পৰা শামসুল হক রিপোর্ট, এ নিউজ 24x7।